রাজ্যত আন্তঃজিলা যাতায়াত খুলি দিয়া হল, কিন্তু রাজ্যের বাস সেবা আর নৈশ বাস সেবা যেহেতু এতালেক খুলি দিয়া নয় তাকে ল ইতিমধ্যে প্রতিক্রিয়ার সৃষ্টি হয়েছে। বিশেষক বাস সেবা বা বাস সন্থাসকলে চালক হ্যান্ডিম্যান সকলে মালিক সকলে ইতিমধ্যে যথেষ্ট প্রতিক্রিয়া জানাইছে। আর বিভিন্ন ঠাইত কালির দিনটো আমি দেখাইছিল যে আইএসবিটিত সংবাদমেল আয়োজন করে লেখক তথা চালক রূপম দত্তই মনের ক্ষোভ ব্যক্ত করে সরকারলে বলে অনুরোধ করেছিল যাতে এই বিষয়টির উপর বিবেচনা করক, সরকারে যাতে পুনরবার বিবেচনা করক। তার প্রত্যুত্তর ইতিমধ্যে মুখ্যমন্ত্রীগুলো সংবাদ মাধ্যমের আগে জানাইছে যে বিষয়টির উপর এক তারিখের পর চা যাব, কিন্তু যি কি নহক তার মাজতে একটা ভিডিও, এই ভিডিওটি ইতিমধ্যে ভাইরাল হয়ে পড়েছে। আর এই ভিডিওটি হচ্ছে যময়ত আন্তঃজিলা যাতায়াতের ক্ষেত্র বাস অহা যাওয়ার ক্ষেত্রে নিষেধাজ্ঞা জারি করে থাকা আছে, সেই সময়সাত রাজ নামের এখন বাস বিহারের ইয়ালে আহাক লো যথেষ্ট প্রতিক্রিয়ার সৃষ্টি হয়েছে। বিহার সে এই বাস পে আয়া হ্যাঁ রাজ বাস মে আপলোক সব বিহার সে হো হ্যাঁ ঠিক কাল কাল ছুটা না বাস কাল ছুটা ঠিক আছে দাদা কই বাত কোভিড কেস হওয়া কি নে রাস্তে মে হওয়া হে এখন বাস এটা রাতি হ্যাঁ আমি দেখাই আছো এখন আইএসবিটি ফ্রন্টত সব মানুষ কিমান লইছে, আমার রাস্তা আমার গাড়ি সব বন্ধ হয়ে আছে, এখন গাড়ি সব মানুষ কিমান স্লিপার টিলিপার গাড়ি মই যে কৈছিল রাজ গাড়ি মানুষ ভর্তি, এখন গাড়ি পুরা মানুষ ভর্তি গাড়ি যখন গাড়ি বিহারের পর প্যাসেঞ্জার আহি আছে মই দেখাইছিল আজি আপনাদের প্রুফ দিল এখন গাড়ি সব মানুষ এ বাসর ড্রাইভার দাদা কাহা সে বিহার সে বিহার সে আডমিট টেস্ট করেছে বলে কইছে আর এই কাগজ আছে দেখাইছে সব ঠিক আছে এখন গাড়ি আহি আছে এটা মূল এখন গাড়ি করবল একু নাই মই খালি মো প্রুফ তো দিল যে আমার লোকাল বাসব রয়ে আছে। দাদা আপনার বিহার সে ফোন তো রাখিয়ে না হ্যাঁ বিহার সে এই বাস পে আয়া হ্যাঁ রাজ বাস মে আপলোক সব বিহার সেই হো হ্যাঁ ঠিক আছে কাল কাল ছুটা না বাস কাল ছুটা ঠিক আছে দাদা কই বাত কোভিড কেস হওয়া কি নে রাস্তে মে হওয়া হে আর এনে ধরনের নতুন এসওপিক লয় যে সময়সাত প্রতিক্রিয়ার সৃষ্টি হয়েছে। বিশেষক বাস চালক সকল বা মালিক সকল হ্যান্ডিম্যান সকলের মাজত পাঠশালাতো তীব্র উত্তেজনার সৃষ্টি হয়েছে। আন্তঃজিলা যাতায়াতের নিষেধাজ্ঞা থাকার পিছতো চলা যাত্রীবাহী বাসক ঘুরাই পঠালে পাঠশালা বাস মালিক সন্থায়, লগতে ঘুরাই দিলে যাত্রীর পর লওয়া বাসর ভাড়াও। উল্লেখযোগ্য যে ধুবুরী বঙ্গাইগাঁওর পর গুয়াহাটি অভিমুখে আহিছিল এই বাস সমূহ, আনকি কেবাখনো বাহনত আরক্ষীর স্টিকার লগাই কঢ়িয়াইছিল যাত্রী। ইয়া দেখাইছো নতুন এসওপি কেন্দ্র করে পাঠশালাতো তীব্র উত্তেজনা। এটা বাস চালক বা মালিক সকলের যেহেতু পানিত হা নচরা অবস্থা হয়েছে, গতি নতুন এসওপিক লোকের প্রথম অবস্থা আশা প্রকাশ করেছিল 17 তারিখের পর বাস চলাচল করব বলে আন্তঃজিলার, কিন্তু যেহেতু নতুন এসওপিত এই কথা প্রকাশ নাপালে ব্যক্তিগত বাহনহে চলাচল করবলে দিয়া হল, বাস সমূহ এটাও চলাচল করবলে দিয়া হওয়া নাই। আর বিশেষক গুয়াহাটি মহানগরীত কোনো ধরনের বাহির বা বাহন বা গুয়াহাটি মহানগরীরপরাও ব্যক্তিগত বাহনে হোক বা যি বাহনে নহক অন্য ঠাইল বা অন্য জেলায় যাবলে দিয়া হওয়া নাই নতুন এসওপি মতে। তাকে লৈ ইতিমধ্যে ব্যাপক প্রতিক্রিয়ার সৃষ্টি হয়েছে। বিশেষক আমি জানাই গেছো কালির দিনটো আমি জানাইছো, কালিও আইএসবিটির বাস চালকসকলে এক সংবাদমেলের আয়োজন করে আর লেখক তথা চালক রূপম দত্তই ইতিমধ্যে বহুখিনি কথা জানাইছে আর বিশেষক সরকারক অনুরোধ করাইছে যাতে বিষয়টির উপর যাতে পুনরবার বিবেচনা করে। যাকালি যদি এসওপি ওলালে যে ইন্টার ডিস্ট্রিক্ট বন্ধ বাসবিলাক বলি কোনে কমার্শিয়াল গাড়িটি বন্ধ দিছে, প্রাইভেট গাড়ি যাব পারে, সমস্ত ট্রেনখানত শ শ লাখ লাখ মানুষ যাই আছে, তাতে করোনা নাই? আমার বাসখানি বা প্রফেশনাল গাড়িখানি চললি তাতে আমার করোনা আহে নাকি? আর যদি বন্ধ আছে প্রত্যেক গেটত পয়সা দিয়ে আহিব লাগে, কেউ একটু প্রশাসনে স্ট্রিক্টলি লোক পারে না? আমার বজালির গেট আছে, রঙিয়াত গেট আছে, প্রত্যেক গেটতে গাড়ি পয়সা দিয়ে আর আহে। আজি ঘটনাতে যোগালি যদি বন্ধ আমার গাড়িখানি যাব দিয়া নাই, রঙিয়াত আমার গাড়ি বন্ধ করে দিয়ে পয়সা দিব লাগে যাব লাগে, গতি হেয়ার গাড়িখানি পয়সা দি আহে, আমি সেইখানে আমি পয়সা দিতো আর যাব নো, গতি আমার গাড়িখানি বন্ধ করছো, হেয়ার গাড়িখানি আমি বন্ধ করা হয়েছে। কিমান গাড়ি বন্ধ করলে আজি? আজি 20খানমান হল আর গাড়ি ঘুরি গেছে, বন্ধ করা নাই, আমি ঘুরি গেছে নিজে। রাজ্যের শ শ বাসর গরাকী তথা চালক হ্যান্ডিম্যানের কাটর আহ্বানের পিছত দূরণীবটিয়া বাস চলাচলক লৈ নিজের মতামত দাঙি ধরলে মুখ্যমন্ত্রীগী। রাজ্যত করোনা আক্রান্তর সংখ্যা প্রতিদিনে 500লৈ কমিলে মুকলি করে দিব বাসর ক্ষেত্র থাকা নিষেধাজ্ঞা, 1 সেপ্টেম্বরের পর এই নিষেধাজ্ঞা উঠাই লওয়ার ইঙ্গিত দিলে মুখ্যমন্ত্রীগী। 1 সেপ্টেম্বরের যদি কোভিড 500 দৈনিক 500 হওয়ালেক আমি রখি আছো, এটা 750 আছে,
যিদিনাখনে দৈনিক 500লৈকে নামি আহিব সিদিনাখনে আমি ইণ্টাৰ ডিষ্ট্ৰিক্ট খুলি দিম। কিন্তু যদি 500লৈকে নামিও নাহে, 700 যদি থাকে, তথাপিতো আমি চেষ্টা কৰিম যে 1 ছেপ্টেম্বৰৰ পৰা যাতে আমি এই ইণ্টাৰ ডিষ্ট্ৰিক্টে হওক আমি খুলি দিব পাৰোঁ। জোৰাবাটত জব্দ হৈছে বৃহৎ পৰিমাণৰ ড্ৰাগছ। এখন ট্ৰাকৰ পৰা জব্দ হৈছে 1 কোটি টকাৰ ড্ৰাগছ। মণিপুৰৰ পৰা অহা ট্ৰাকত উঠাৰ হৈছে 60 পেকেট ড্ৰাগছ। আৰক্ষী জালত 2 ড্ৰাগছ সৰবৰাহকাৰী। অধিক তথ্যৰ বাবে 2 সৰবৰাহকাৰী জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে। পুনৰ এবাৰ কৈছো, জোৰাবাটত জব্দ হৈছে বৃহৎ পৰিমাণৰ ড্ৰাগছ। এখন ট্ৰাকৰ পৰা জব্দ হৈছে 1 কোটি টকাৰ ড্ৰাগছ। মণিপুৰৰ পৰা অহা ট্ৰাকত উঠাৰ হৈছে 60 পেকেট ড্ৰাগছ। আৰক্ষী জালত 2 ড্ৰাগছ সৰবৰাহকাৰী। অধিক তথ্যৰ বাবে 2 সৰবৰাহকাৰী জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে। উজনি অসমত বাহৰ পতা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আজি দিনজোৰা কাৰ্যসূচীৰে যোৰহাটত থাকিব। পুৱাই নিজৰ শিক্ষা জীৱনৰ পাতনি মেলা যোৰহাটৰ বাল্যভৱন বিদ্যালয়লৈ যাব। ইতিমধ্যে তাত আয়োজন কৰা হৈছে, প্ৰস্তুতি কৰা হৈছে, আমি দেখুৱাই যাম। তাত যিসকল শিক্ষক শিক্ষয়িত্ৰী আছে তেওঁলোকো তাত ইতিমধ্যে উপস্থিত হৈছে। তাৰপিছতে যোৰহাট বালক উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ যাব আৰু এই 2টা কাৰ্যসূচীৰ পিছত যোৰহাট কৃষি বিশ্ববিদ্যালয়লৈ যাব। একেদৰে যোৰহাট চিকিৎসা মহাবিদ্যালয় আৰু যোৰহাট অভিযান্ত্ৰিক মহাবিদ্যালয়লৈ যাব। বিয়লিৰ ভাগত ছটাস্থিত বৰ্ষাৰণ্য গৱেষণা প্ৰতিষ্ঠান পৰিদৰ্শন কৰিব। সন্ধিয়া জিলা প্ৰশাসন আৰু বিভিন্ন বিভাগৰ মুৰব্বীসকলৰ সৈতে এক পৰ্যালোচনা বৈঠকতো অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু আমি পুনৰবাৰ সংযুক্ত হৈছো গৌতমৰ সৈতে। গৌতম, আহিছো আপোনাৰ ওচৰলৈ। হয়, অঁ নিশ্চয়কৈ পাপৰি, আজি হয়তো সমগ্ৰ অসমবাসীৰ দৃষ্টি নিবদ্ধ থাকিব এখন বিশেষ বিদ্যালয়ৰ ওপৰত। আৰু মোৰ পিছফালে আছে সেয়া যোৰহাটৰ বাল্যভৱন, আৰু এই বাল্যভৱনতে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই শিক্ষাৰ আদিপাঠ গ্ৰহণ কৰিছিলে। তেখেতৰ পিতৃ যেতিয়া কৰ্মসূত্ৰে যোৰহাটত আছিলে আৰু তেতিয়া তেখেতে প্ৰায় 2 বছৰ দিন এই বিদ্যালয়তে অধ্যয়ন কৰিছিলে প্ৰথম অৱস্থাত। আৰু আমি দেখুৱাবলৈ চেষ্টা কৰিম যে যিটো শ্ৰেণীকোঠা, তেতিয়াৰ এখন ফটো আছে বিশেষকৈ, সেই সময়ত এখন গ্ৰুপ ফটো য'ত কণমানি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সেই সময়ত এই বিদ্যালয়ৰ অধ্যয়ন কৰিছিলে মন্ত্ৰীশ্ৰী ক্লাছত। আৰু এইটো কোঠাই আছিলে সেই কোঠাটো, যিটো কোঠাত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই সেই সময়ত অধ্যয়ন কৰিছিলে। তেখেতৰ পিতৃ কৰ্মসূত্ৰে যোৰহাটৰ দৰঙী চুকৰ এটা বাসগৃহত আছিলে আৰু ভাতৃসকলৰ সৈতে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এই কোঠাটোতে অধ্যয়ন কৰিছিলে। তেতিয়া এনেধৰণৰ নাছিলে, বৰ্তমান এই ঘৰটো আমি পকী দেখিবলৈ পাইছোঁ, কিন্তু তেতিয়া নাছিল, তেনেধৰণৰ নাছিলে। আজিৰ পৰা প্ৰায় 1972 চনত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অধ্যয়ন কৰিছিলে। আৰু আজি যেতিয়া মুখ্যমন্ত্ৰী হোৱাৰ পিছত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া এই বিদ্যালয়খনলৈ আজি আহিব, ইয়াতে যিসকল শিক্ষক শিক্ষয়িত্ৰী আছে অতিকৈ উৎসাহিত হৈ পৰিছে। আমি তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম, কিয়নো এক উৎসমুখৰ পৰিৱেশ হৈছে বিদ্যালয়খনত। আৰু আশা কৰিছে যে মুখ্যমন্ত্ৰীয়ে হয়তো কিছু ভাল বতৰা লৈ আহিব এই বিদ্যালয়খন। ইয়াত সকলো সাজু হৈ আছে, আমি দেখুৱাইছোঁ যে বিদ্যালয়ৰ যি শিক্ষক শিক্ষয়িত্ৰীসকল তেওঁলোক সাজু হৈ আছে। বাইদেউ, আপোনালোক সকলো এক বিদ্যালয়ৰ নিশ্চয় শিক্ষয়িত্ৰী হয়। গৌতমৰ সৈতে আমাৰ সংযোগ বিচ্ছিন্ন হৈছে। গৌতম, আপোনাৰ সৈতে আমাৰ সংযোগ বিচ্ছিন্ন হৈছে, আমি পুনৰ এবাৰ আপোনাৰ সৈতে সংযুক্ত হ'ম। কিন্তু এই মুহূৰ্তত পুনৰ এবাৰ কৈছো যে আজি যোৰহাটৰ যি কাৰ্যসূচী আছে, কেইবাটাও কাৰ্যসূচী আছে, আৰু এই কেইবাটাও কাৰ্যসূচীৰ মাজত প্ৰথম কাৰ্যসূচীটোৱে হৈছে যে শিক্ষা জীৱনৰ পাতনি মেলা যিখন বিদ্যালয় বাল্যভৱন, বাল্যভৱনত উপস্থিত হ'ব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আৰু এখন ফটো ইতিমধ্যে আমি দেখুৱাইছোঁ, যিখন ফটো যি সময়ছোৱাত বাল্যভৱনত তেওঁ পঢ়িছিল, সেই সময়ছোৱাৰ 2টা বছৰ যিহেতু পঢ়িছিল, গতিকে সেই সময়ছোৱাৰ ফটো। আৰু আনহাতে তাৰপিছতে পৰৱৰ্তী সময়ছোৱাত আৰু যথেষ্ট কাৰ্যসূচী আছে, গতিকে ইতিমধ্যে বাল্যভৱনৰ পৰিৱেশ আমি দেখুৱালোঁ। বাল্যভৱনৰ পৰা যিহেতু আমাৰ সাংবাদিক গৌতমে পোনপটীয়াকৈ দেখুৱালে, তাত সকলো সাজু হৈ আছে। গৌতম, আহিছোঁ আপোনাৰ ওচৰলৈ। হয় হয়, নিশ্চয়কৈ পাপৰি, ইয়াত সকলো সাজু হৈ আছে মুখ্যমন্ত্ৰীগৰাকীক আদৰিবৰ বাবে।
বাইদেউ আজি কেনেকুৱা লাগিছে? মুখ্যমন্ত্ৰীগৰাকীয়ে এই বিদ্যালয়তে শিক্ষা আদিপাঠ গ্ৰহণ কৰিছিলে আৰু এইখন বিদ্যালয়লৈ আজি আহিব। গৌতমক আমি গৌতম আপোনাক ধন্যবাদ জনাইছোঁ। এই মুহূৰ্তত আমি পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম আৰু পুনৰ এবাৰ কৈছোঁ যে আৰু কিছু সময় পাছতে বাল্যভৱনত উপস্থিত হ'ব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আমি পোনপটীয়াকৈ সেই সময়ছোৱাত দেখুৱাম। আৰু এইখিনিতে লৈছোঁ চমু বাণিজ্যিক বিৰতি। বিৰতিৰ পাছত কাৰ্বি পাহাৰৰ জ্যেষ্ঠ কংগ্ৰেছী নেতা বীৰেন সিং ইংতিৰ বাসগৃহত বিজেপিৰ প্ৰতিনিধি দল ডিফু লোকসভা সমষ্টিৰ সাতবাৰৰ সাংসদ তথা বৰ্ষীয়ান কংগ্ৰেছী নেতাগৰাকীক সাক্ষাৎ কৰে অসম বিধানসভাৰ উপাধ্যক্ষ ডঃ নোমল মুমিনে। কাৰ্বি পাহাৰৰ ৰাজনীতিৰ পিতামহগৰাকী ডঃ নোমল মুমিনে সম্ভাষণ জনোৱাৰ পিছতে ইংতিৰ বাসগৃহত উপস্থিত হয় ডিফু সমষ্টিৰ বিজেপি সাংসদ হৰেণ সিং দে। কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাং, হাওৰাঘাট সমষ্টিৰ বিজেপি বিধায়ক দৰসিং ৰংহাঙৰ উপৰি বিজেপিৰ আন বহু সংখ্যক নেতা বৰ্ষীয়ান কংগ্ৰেছ নেতাগৰাকীক সম্ভাষণ জনোৱাৰ সময়ত বাসগৃহত উপস্থিত আছিল বীৰেন সিং ইংতিৰ পুত্ৰ প্ৰাক্তন বিধায়ক ক্লেংডং ইংতি। ইপিনে বৰ্তমান সময়ত কংগ্ৰেছৰ এজনৰ পিছত আনজন নেতাই বিজেপিত যোগ দিয়াৰ সময়তে প্ৰবীণ কংগ্ৰেছী নেতাৰ বাসগৃহত বিজেপিৰ হাই প্ৰফাইল নেতাৰ উপস্থিতিয়ে পাহাৰৰ ৰাজনীতিত বিশেষ তাৎপৰ্য বহন কৰিছে। ক্ষুদ্ৰ উদ্যোগৰ জৰিয়তে অৰ্থনৈতিক স্বাৱলম্বনৰ নতুন নিদৰ্শন গহপুৰৰ এগৰাকী উদ্যমী যুৱতী। নিজক স্বাৱলম্বী কৰাৰ যুঁজত ব্যস্ত গহপুৰৰ বাকৰি দলনীৰ প্ৰমীলা ভৰালী নামৰ এগৰাকী যুৱতী। পিতৃৰ সৈতে প্ৰমীলা ভৰালীয়ে মিলি বাৰীৰ পেলনীয়া ঢকুৱা সংগ্ৰহ কৰি নিৰ্মাণ কৰিছে ঢকুৱাৰ পাত বাতি। নিবনুৱা সমস্যাৰে ভাৰাক্ৰান্ত ৰাজ্যখনৰ একাংশ নিবনুৱাই ঢাপলি মেলে কৰ্মসংস্থাপনৰ বাবে বহিৰাজ্যলৈ। তেনে সময়তে গহপুৰৰ এই যুৱতীগৰাকী আৰু তেওঁৰ পৰিয়ালে তৈয়াৰ কৰা সামগ্ৰীয়ে ৰাষ্ট্ৰীয় বজাৰ দখল কৰিবলৈও সক্ষম হৈছে। আগবঢ়াইছো পলাশ ফুকনৰ প্ৰতিবেদন। গহপুৰৰ এগৰাকী শিক্ষিতা যুৱতী কৰ্মসংস্কৃতিৰ এক সুন্দৰ নিদৰ্শন দাঙি ধৰিবলৈ সক্ষম হৈছে। বৰ্তমান মই উপস্থিত আছোঁ গহপুৰৰ বাকৰি দলনিত আৰু যি তামোলৰ পেলনীয়া ঢকুৱা সেই ঢকুৱাৰ জৰিয়তে কাঁহী বাতি প্ৰস্তুত কৰি এক বজাৰ দখল কৰিবলৈ সক্ষম হৈছে যুৱতীগৰাকীয়ে। নিজেই যুৱতীগৰাকীয়ে কাম কৰি আছে, যি যন্ত্ৰ ব্যৱহাৰ কৰি তেওঁ কাঁহী বাতি প্ৰস্তুত কৰিছে ঢকুৱাৰ দ্বাৰা তেওঁ এক স্বাৱলম্বিতাৰো এক সুন্দৰ নিদৰ্শন দাঙি ধৰিবলৈ সক্ষম হৈছে। নিজেই এনেদৰে পেলনীয়া ঢকুৱা ব্যৱহাৰ কৰি কাঁহী বাতি ব্যৱহাৰ কৰি সেইসমূহ এক সুন্দৰ বজাৰ দখল কৰিবলৈ সক্ষম হৈছে আৰু আৰ্থিকভাৱেও স্বাৱলম্বী পথটো বাছি লৈছে। মই কথা পাতিবলৈ চেষ্টা কৰিম, অকণমান নামি আহিবা, তুমি কোৱাচোন কেতিয়াৰ পৰা তুমি এই ঢকুৱাৰে কাঁহী বাতি বনাবলৈ আৰম্ভ কৰিছা? মানে মই কাম চলোৱাটো বেছি অহা নাই, যেতিয়া লকডাউন হ'ল, লকডাউনৰ সময়তো মোৰ হেৰি কলেজো বন্ধ, তাৰপাছত লকডাউনৰ পৰাই মই দেউতাক সহায় কৰি কামটো চলাই আছোঁ। তুমি কি পঢ়ি আছা? মই বিএ পঢ়ি আছোঁ। উপাৰ্জন ভালেই হয়, এতিয়া লকডাউনৰ সময়তো ইমান যিমান আমি ভাবিছিলোঁ ইমান উপাৰ্জন কৰা নাই, এতিয়া কাৰেণ্টৰো প্ৰব্লেম আছে। নাই নহয়, দেউতাক দিনত সহায় কৰোঁ আৰু পঢ়া শুনাটো হৈয়ে থাকে। জোৰাবাটত জব্দ বৃহৎ পৰিমাণৰ ড্ৰাগছ। এখন ট্ৰাকৰ পৰা জব্দ হৈছে 5 কোটি টকাৰ ড্ৰাগছ। মণিপুৰৰ পৰা অহা ট্ৰাকত উদ্ধাৰ হৈছে 60 পেকেট ড্ৰাগছ। আৰক্ষীৰ জালত পৰিছে 2 ড্ৰাগছ সৰবৰাহকাৰী। অধিক তথ্যৰ বাবে 2 সৰবৰাহকাৰীক জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে। পুনৰ এবাৰ কৈছোঁ, জোৰাবাটত জব্দ হৈছে বৃহৎ পৰিমাণৰ ড্ৰাগছ আৰু ৰাজ্যত ড্ৰাগছ বিৰোধী অভিযান এতিয়া অব্যাহত আছে আৰু বিশেষকৈ গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তৰ পৰা ধাৰাবাহিকভাৱে ড্ৰাগছ জব্দ হৈছে। আমি যদি চাওঁ তেতিয়াহ'লে কালিৰ দিনটোতো ঠাইৰ পৰা চানমাৰীৰ পৰা জব্দ হৈছিল, ঠিক তেনেধৰণে হাতীগাঁৱৰ পৰা জব্দ হৈছিল আৰু আজি যোৰাবাটৰ পৰা জব্দ হৈছে। এখন ট্ৰাকৰ পৰা জব্দ হৈছে 5 কোটি টকাৰ ড্ৰাগছ। মণিপুৰৰ পৰা অহা ট্ৰাকত উদ্ধাৰ হৈছে 60 পেকেট ড্ৰাগছ। আৰক্ষীৰ জালত 2 ড্ৰাগছ সৰবৰাহকাৰী। অধিক তথ্যৰ বাবে 2 সৰবৰাহকাৰীক ইতিমধ্যে আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে।
এই মুহূর্তে আমি সংযুক্ত হয়েছো আমার সাংবাদিক ঋতিক কৌশিকর সহ। ঋতিক, ড্রাগস বিরোধী অভিযান যেহেতু রাজ্য চলি আছে তার ভিতর গুয়াহাটির আশে পাশে বা গুয়াহাটি মহানগরের ভিতর কিন্তু ধারাবাহিকভাবে এনে ধরনের ড্রাগস জব্দ হয়েছে। ঋতিক পাপুরি চক, মই কব বিচাৰিছোঁ যে প্ৰায় বিগত নতুন চৰকাৰ অহা বা তাৰ আগৰ সময়ছোৱাটোৰ অসম আৰক্ষীয়ে বিভিন্ন স্থানত ড্ৰাগছৰ বিৰুদ্ধে অভিযান চলাই আছিল আৰু ইতিমধ্যে জানে কিছু দুমাহৰ পূৰ্বে মুখ্যমন্ত্ৰীগৰাকীয়ে যেতিয়া ৰাজ্যৰ বিভিন্ন স্থানত প্ৰায় কেইবা কোটি টকাৰ ড্ৰাগছ জ্বলাই ধ্বংসও কৰিছিল, এই ড্ৰাগছসমূহ বিগত সময়ছোৱাত 2021 বৰ্ষত জব আৰক্ষীয়ে জব্দ কৰা ড্ৰাগছৰ পৰিমাণ আছিল আৰু আজিও যি আজি প্ৰায় প্ৰতি নিশা যি মহানগৰ আৰক্ষীৰ যি দল আছে বিশেষকৈ ইষ্ট পুলিচ ডিষ্ট্ৰিক্টে এই বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ কৰিবলৈ সক্ষম হৈছে, য'ত প্ৰায় 4.5 কোটি টকাৰ ড্ৰাগছ সেই ড্ৰাগছ মণিপুৰৰ পৰা এখন ট্ৰাকৰ পৰা জব্দ কৰিবলৈ সক্ষম হৈছিল। এই যি ড্ৰাগছখিনি আছিল মহানগৰ আৰক্ষীৰ তথ্য লাভ কৰিছিল আৰু তথ্য লাভ কৰি তেওঁলোকে ট্ৰাকখন যি সোণাপুৰ টোলগেট আছিল সেই সোণাপুৰৰ টোলগেটৰ ওচৰতে সেই ট্ৰাকখন ইণ্টাৰচেপ্ট কৰিছিল। তাৰ পোৱাৰ পিছতে জোৰাবাট আৰক্ষী থানাৰ সমীপত যি ইষ্ট পুলিচ ডিষ্ট্ৰিক্ট আছে মহানগৰ আৰক্ষী ইষ্ট পুলিচ ডিষ্ট্ৰিক্টে ইয়াত তেওঁলোকে ট্ৰাকখন জব্দ কৰে আৰু খালী যি ট্ৰাকখন আছিল মণিপুৰৰ পৰা আহিছিল আৰু মণিপুৰৰ পৰা আহোঁতে লগত এই বৃহৎ পৰিমাণৰ ড্ৰাগছ লগত লৈ আহিছিল আৰু মহানগৰ আৰক্ষীৰ ওচৰত এই তথ্য আছিল আৰু সেই তথ্যৰ ভিত্তিতে অভিযান চলাই প্ৰায় 4.5 কোটি টকাৰ ড্ৰাগছ জব্দ কৰিবলৈ সক্ষম হৈছে, য'ত 45,000 টকা নগদ ধন আছে। যি ট্ৰাকৰ চালক আৰু হেণ্ডিমেন আছে ইতিমধ্যে দুয়োকে ইয়াত আটক কৰিছে আৰু দুয়োকে আটক কৰি এই ক্ষেত্ৰত যি ক'ৰ পৰা আনিছিল, কাক দিবলৈ আনিছিল, ক'লৈ নিবলৈ আনিছিল সেই সমগ্ৰ তথ্য উদ্ঘাটন কৰিবলৈ সক্ষম হ'ব। কিছু সময় পূৰ্বে ইয়াত যি ইষ্ট ডিষ্ট্ৰিক্টৰ DCPগৰাকীও ইয়াত উপস্থিত আছিল। তাৰ সমান্তৰালভাৱে জোৰাবাট আৰক্ষী, বশিষ্ঠ আৰক্ষী আৰু সমগ্ৰ ইষ্ট পুলিচ ডিষ্ট্ৰিক্টৰ আৰক্ষীয়ে যুটীয়াভাৱে এই অভিযান চলাইছিল আৰু এই অভিযানৰ কালত এই বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ কৰিবলৈ সক্ষম হৈছে। আৰু বিগত যদি আমি 3 মাহো চাওঁ তেতিয়া মহানগৰ আৰক্ষীতে আৰক্ষীৰ ওচৰতে যদি আমি মহানগৰীতে চাওঁ প্ৰায় 30 কোটিমান টকাতকৈ অধিক পৰিমাণৰ ড্ৰাগছ জব্দ কৰিবলৈ সক্ষম হৈছে। কিছুদিন পূৰ্বে 18গৰাকীকৈ লোক যি ৰেপ পাৰ্টি কৰিছিল, য'ত কোকেইন যোনটো অসমত সাধাৰণতে দেখা পোৱা নাযায় সেই কোকেইন জব্দ কৰিবলৈ সক্ষম হৈছিল, যাৰ মূল্য আন্তৰ্জাতিক বজাৰত বহু লাখ টকা হ'ব। আৰু এনেধৰণে এতিয়া গুৱাহাটীত একাংশই এতিয়াও ড্ৰাগছৰ যি বেহা সেই বেহা চলাই আছে, কিন্তু ইয়াত আমি যি দেখিবলৈ পাইছোঁ যে লাহে লাহে বহুল পৰিমাণে কিন্তু কম হৈ পৰিছে। নিশ্চয় ঋতিক, ধন্যবাদ জনাইছোঁ। ঋতিকা সবিশেষ ইতিমধ্যে আমাক জনালে আৰু আমি জনাই গৈছোঁ যে ৰাজ্যত এতিয়া যিহেতু ড্ৰাগছ বিৰোধী অভিযান অব্যাহত আছে আৰু ঠায়ে ঠায়ে ড্ৰাগছ জব্দ হৈছে, বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ হৈছে, সৰবৰাহকাৰীসকল আটক হৈছে, কিন্তু তাৰ মাজতো ড্ৰাগছৰ বেহা বিভিন্ন ঠাইত চলি আছে। গতিকে এইবাৰ আমি যোৰাবাটৰ খবৰ জনালোঁ। 2 সৰবৰাহীক ইতিমধ্যে জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে। মণিপুৰৰ পৰা অহা ট্ৰাকত 60 পেকেট ড্ৰাগছ জব্দ হৈছে। কলিয়াবৰাত অব্যাহত আছে বন্য হস্তীৰ উপদ্ৰৱ। কাহিলি পুৱাই কলিয়াবৰা হাতীগাঁৱৰ ৰাষ্ট্ৰীয় ঘাইপথত দুটা বনৰীয়া হাতীৰ মৰ্নিং ৱাক। 37নং ৰাষ্ট্ৰীয় ঘাইপথত বহু সময় ধৰি অৱস্থান কৰে দুটা বনৰীয়া হাতীয়ে। তাকে লৈ যথেষ্ট শংকাৰ সৃষ্টি হয়, ৰাইজে চিঞৰ বাখৰ কৰে, তাৰপিছতে বন বিভাগক খবৰ দিয়া হয় আৰু বন বিভাগে আহি হাতী দুটা কাজিৰঙালৈ খেদিবলৈ চেষ্টা কৰে। স্থানীয় ৰাইজেও ইতিমধ্যে জনাইছে যে বিশেষভাৱে কোনো ক্ষতি নাই কৰা, খাদ্যৰ সন্ধানত হয়তো হাতী দুটা আহিছিল পোৱাৰ ভাগতে আৰু এনেধৰণে ঘূৰি ফুৰাৰ ফলত ৰাইজ যথেষ্ট আতংকিত হৈ পৰে, কাৰণ বাসগৃহৰ বা ঘৰৰ চোতালেদি যিহেতু পাৰ হৈছে গতিকে আতংকিত হোৱাটো স্বাভাৱিক। তাৰ মাজেৰে বাহনো পাৰ হৈ গৈছে কিন্তু কোনো ধৰণৰ ক্ষতি নাই কৰা হাতী দুটাই। ইতিমধ্যে ৰাইজে জনাইছে, স্থানীয় ৰাইজে জনাইছে যে বন বিভাগৰ লোক উপস্থিত হৈ কাজিৰঙালৈ খেদিবলৈ চেষ্টা অব্যাহত ৰাখিছে। হৈয়ে থাকে, তাৰমানে বছৰত 2-3 বাৰ আহে কাজিৰঙা ওচৰতেতো, এফালেদি পথাৰ হৈ এফালেদি আহি যায়। আজি ইয়াৰ দেখা পাইছে যে ৰাস্তাত তহল্লাৰ কৰি আছে, ইফালে সিফালে গৈছে, এনেকুৱা প্ৰায়ে হৈ থাকে। গাঁৱত কিবা ক্ষতি হৈছে নেকি?
নতুন এসওপি জারি হওয়ার পিছত রঙিয়ার বেসরকারী বাস চালক হ্যান্ডিম্যান সকলে প্রশাসনের বিরুদ্ধে ক্ষোভ জারিছে। ধনের বিনিময়ত একাংশ যাত্রীবাহী বাসত আন্তজেলা যাতায়াত করবলে দিয়ার গুরুতর অভিযোগ উত্থাপন করেছে বাসর চালক হ্যান্ডিম্যান সকলে। রঙিয়া আরক্ষী চকী পার হয়ে নলবাড়ী, বরপেটা, কোকরাঝার বা অন্য জেলার বাস সমূহ বিনা বাধায় যাতায়াত করে আছে, কিন্তু রঙিয়ার বাস সমূহক তালাচী চকী পার হবলে দিয়া হওয়া নাই। তালাচী চকী সমূহ ধনের বিনিময়ত বেলেগ জেলার গাড়ি সমূহ পার হবলে দি আছে বলে অভিযোগ উত্থাপিত হয়েছে। আর এই বিষয়ে চালক সকলে আরক্ষী প্রশাসনের কাছ চাপিছে যদিও কোনো ধরনের সহারি লাভ নাই করা। সরকারে নতুন এসওপি জারি করার পিছতে সরকারের বিরুদ্ধে অথবা আরক্ষী প্রশাসনের বিরুদ্ধে ক্ষুব্ধ হয়ে পড়েছে বাসর চালক হ্যান্ডিম্যান সকল। কিয়নো যি আন্তজিলা যাতায়াত আছে, যখন রঙিয়ার লগতে কামরূপর বাসর গরাকী আছে, তেখেতসকলের বাসসমূহ আন্তজিলা যাতায়াত করবলে দিয়া নোহার অভিযোগ উত্থাপন হয়েছে। তার পরিবর্তে ধুবুরী, কোকরাঝার অথবা নলবাড়ী জেলার যুম বাস আছে সকলক আরক্ষী প্রশাসনের ফলের তকলে সেইসমূহ বাস আসবল দিয়ার গুরুতর অভিযোগ উত্থাপন করেছে, তাক লো ক্ষুব্ধ হয়ে পড়েছে। কিয়নো যি আন্তজিলা যাতায়াত আছে ইয়াক সুদীর্ঘ চারি মাহে বন্ধ হয়ে পড়েছে, পেটর কারণের নির্মাণৰ মানদণ্ড।